নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল আশা কৰোঁ তোমালোক সকলো ভালে আছা আজি তোমালোকৰ আগত তৃতীয় শ্ৰেণীৰ ইংৰাজীৰ এটি কবিতা উপস্থাপন কৰিব বিচাৰিছোঁ কবিতাটো উপস্থাপন কৰাৰ আগতে দুটিমান কথা তোমালোকৰ আগত জানিব বিচাৰিছোঁ ঠিক আছে তোমালোকে জানানে আমাৰ হাতত থকা এইকেইটা কি হয় আমাৰ হাতত থকা এইকেইটা হৈছে সাঁতৰ আঙুলি এই সাঁতোৰ আঙুলি আমাৰ হাতত কেইটা আছে এই সাঁতোৰ আঙুলি আমাৰ হাতত আছে দহটা ঠিক তেনেকৈ আমাৰ ভৰিটো কেইটা আছে ভৰিৰ আঙুলি আমাৰ ভৰিটো ভৰি আঙুলি আছে দহটা আমি যিদৰে অসমীয়াত আঙুলিবোৰক সাঁতোৰ আঙুলি আৰু ভৰিৰ আঙুলি বুলি কওঁ কিন্তু ইংৰাজীত তেনেকৈ নকয় ইংৰাজীত কি বুলি কয় জানা ইংৰাজীত সাঁতোৰ আঙুলি কয় ফিংগাৰ ভৰিৰ আঙুলিক কয় টৌ ঠিক আছে ভৰি আঙুলিত কি বুলি কয় টৌ আৰু সাঁতোৰ আঙুলি কি বুলি কয় ফিংগাৰ ঠিক তেনেকৈ আমাৰ দুখন কাণ আছে কাণ দুখনক কি বুলি কয় ইয়েৰ আমাৰ দুটা চকু আছে চকু দুটাক ইংৰাজীত কি বুলি কয় আইজ আমাৰ এটা সৰু নাক আছে নাকটোক কি বুলি কয় ন'জ এখন সৰু মুখ আছে মুখখনক কি বুলি কয় মাউথ আমাৰ শৰীৰৰ এই অংগকেইটাকে অসমীয়াৰ শব্দ অসমীয়াত কি বুলি কয় তোমালোকে জানাই কিন্তু ইংৰাজীত কি বুলি কয় তোমালোকেতো নাজানা সেইবাবে এটি বৰ সুন্দৰ প্ৰয়াস কৰিছে যাতে যাতে ইংৰাজীত তোমালোকে আমাৰ অসমীয়াৰ এই অংগবোৰৰ নাম জানা তাক কবিতাটোৰ মাধ্যমেদি বৰ ধুনীয়াকৈ প্ৰকাশ কৰিছে আৰু যাতে তোমালোকে সহজে অসমীয়াত কৈ থকা এই অংগবোৰৰ নাম ইংৰাজীত ক'ব ক'বলৈ পৰা তে আৰম্ভ কৰোঁ কবিতাটো ঠিক আছে টেন লিটিল ফিংগাৰ টেন লিটিল ট'জ টু লিটিল ইয়েৰ্ছ এণ্ড ওৱান লিটিল ন'জ টু লিটিল আইজ ডেট শ্বাইন লাইট ব্ৰাইট ওৱান লিটিল মাউথ টু কিছ মাডাৰ গুড নাইট এতিয়া মই তোমালোকক অসমীয়াত ভাঙনি কৰি যাম টেন লিটিল ফিংগাৰ তাৰমানে দহটা সৰু হাতৰ আঙুলি টেন লিটিল টৌ দহটা সৰু ভৰিৰ আঙুলি টু লিটিল ইয়েৰ তাৰমানে দুটা সৰু সৰু কাণ এন আৰু ওৱান লিটিল ন'জ আৰু এটা সৰু নাক ন'জ মানে হৈছে নাক লিটিল মানে হৈছে সৰু টু লিটিল আইজ দুটা সৰু চকু ডেট চাইন লাইট প্ৰায় যি উজ্জ্বল হয় জিলিকি আছে ওৱান লিটিল মাউথ এটা সৰু মুখ টু কিচ মাডাৰ গুড নাইট যিয়ে মাক চুমা দি শুভৰাত্ৰি জনায় টু কিচ মাডাৰ গুড নাইট টু কিচ মাডাৰ গুড নাইট কিচ মানে চুমা মাডাৰ মানে মা গুড নাইট তাৰমানে সৰু মুখখনে আমাৰ যিখন সৰু মুখ আছে যাক কওঁ আমি মাউথ বুলি কওঁ মাউথে কি কৰে আমি চুমা কিহেদি খাওঁ মুখেৰে খাওঁ মুখ আছে আমাৰ এখন এই সৰু মুখখনেৰে আমি ৰাতি শোৱাৰ পূৰ্বে মাক চুমা এটা খাই শুভৰাত্ৰি বুলি কওঁ গুড নাইটৰ অসমীয়াত কি বুলি কয় শুভৰাত্ৰি যিদৰে আমি ৰাতিপুৱা আমি স্কুলত আহিলে তোমালোকে আমাক গুড মৰ্ণিং বুলি কোৱা গুড মৰ্ণিঙৰ অসমীয়া হৈছে সুপ্ৰভাত ঠিক তেনেকৈ আমি ৰাতি শোৱাৰ পূৰ্বে আমি আমাৰ মা দেউতাক শুভৰাত্ৰি বুলি কৈ যাওঁ হ'ল তে আকৌ এবাৰ তোমালোকৰ আগত কবিতাটো মই পঢ়ি গৈছোঁ তোমালোকে আশা কৰোঁ কবিতাটো পঢ়িব পাৰিবা আৰু ই বৰ সহজ তোমালোকে পঢ়িবা মা দেউতাও ভাল পাব ঘৰৰ সকলোৱে ভাল পাব তোমালোকে যদি পঢ়িব পাৰা আৰু কিছুমান কথা হয়তো তোমাৰ বন্ধু বান্ধৱে নাজানে তেওঁলোককো শিকাই দিব পাৰিবা ঠিক আছে তোমালোকৰ বিশেষকৈ তোমালোকৰ সৰুখিনি আৰম্ভ কৰোঁ টেন লিটিল ফিংগাৰ টেন লিটিল ট'জ টু লিটিল কি এইটো টু লিটিল ইয়েৰ্ছ ওৱান লিটিল ন'জ টু লিটিল আইজ ডেট শ্বাইন লাইক ব্ৰাইট ওৱান লিটিল কিয়টো মাউথ টু কিছ মাডাৰ গুড নাইট ঠিক আছে